প্ৰথমে পোনপ্ৰথমে আপোনালোকৰ আমাৰ আমাৰ অনাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু মই আপোনালোকৰ জৰিয়তে আমি চৰকাৰক এটা আহ্বান জনাব বিচাৰিছোঁ। আশা আমাৰ জনসমাৱেশনৰ লক্ষ্যৰ উদ্দেশ্যৰে আছিল যে আমি চৰকাৰক আহ্বান জনাওঁ। আমি যি প্ৰায় 25,000 বা 30,000 মোটামুটি আমি 73 প্ৰাৰ্থী আছোঁ, আমি বঞ্চিত হৈ আছোঁ আৰু এই বঞ্চিত প্ৰাৰ্থীসকলৰ কিবা এটা সুবিধাৰ কাৰণে চৰকাৰে যাতে ব্যৱস্থা গ্ৰহণ কৰে সেইটোৱে আছে আমাৰ মেইন চৰকাৰক জনাবলগীয়া কথা। ঠিক আছে, এতিয়া যিহেতু এতিয়া চৰকাৰী প্ৰথমতে প্ৰায় 17,000 মান পোষ্ট আপোনাৰ শিক্ষা বিভাগত এতিয়া খালী ওপৰত ৰৈ গৈছে, প্লাছ আপোনাৰ এছ এছ এফ 12 চনৰ পৰা 19 চনলৈকে প্ৰায় 30,000 মান পোষ্ট এছ এছ এফ ৰেগুলাইজ কৰা হৈ গৈছে যিসকল এছ এছ এফ কৰি আছিলে। গতিকে 30,000 মান পোষ্ট আপোনাৰ এছ এছ এটো খালী হৈ গৈছে। গতিকে চৰকাৰে যদি এটা সঠিক মানে সিদ্ধান্ত গ্ৰহণ কৰি এছ এছ এফ প্লাছ ডি যিখিনি পদ খালী হৈ গৈছে সেই খালী পদখিনি যদি চৰকাৰে মোকলাই দি আমাক নিযুক্তি পদক্ষেপ গ্ৰহণ কৰে, বিজ্ঞাপন প্ৰকাশৰ ব্যৱস্থা কৰে, তেতিয়াহ'লে আমি যি বঞ্চিত প্ৰাৰ্থী হৈ আছোঁ সেই বঞ্চিত প্ৰাৰ্থীসমূহ নিযুক্তি পাবলৈ সক্ষম হ'ব। কিয়নো 2021-19 চনতো তিনিবাৰকৈ এপইণ্টমেণ্ট পোৱাৰ মানে এটা সুবিধা পাইছিলে, এপ্লিকেশ্যন দিবৰ কাৰণে সুবিধা পাইছিলে। কিন্তু আমাৰ 21 চনৰ 13 প্ৰাৰ্থীসকলে কোনো ধৰণৰ বিজ্ঞাপন এতিয়া হয় টেটৰ কোনো বিজ্ঞাপন নাই, জনশ্ৰী ডাঙৰীয়া কোৱা ধৰণে আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া কোৱা ধৰণে হয় টেটৰ কোনো বিজ্ঞাপন নাই। কিন্তু 21 চনৰ টেটৰ যিসকল প্ৰাৰ্থী তেওঁলোকে সেই 20 চনৰ টেটৰ এডভাৰ্টাইজমেণ্টৰ বা বিজ্ঞাপনৰ এডভাৰ্টাইজমেণ্টৰ জৰিয়তে আমি কি পাইছোঁ এপ্লাই কৰিবলৈ সুবিধা পাইছোঁ, য'ত প্ৰায় 7,000 মানে নিযুক্তি হ'ল, 22,000 মান 23-25,000 মান আপোনাৰ অভাৰ লিভিঙত থাকি গ'ল। তাৰ উপৰিও শিক্ষা বিভাগত বহুত খালী হৈ আছে, এতিয়া বহুত ধৰণৰ হাই গ্ৰেজুৱেট টিচাৰত আৰু পষ্ট গ্ৰেজুৱেট টিচাৰত এপইণ্টমেণ্টো পাইছে। গতিকে সেই পদবিলাকো খালী হৈ গুচি গৈছে। সেই পদবিলাকো যদি চৰকাৰে খালী পদসমূহ মোকলাই দি খালী পদসমূহ ক'ত কিমান আছে উলিয়াই দি যদি বিজ্ঞাপন নতুনকৈ বিজ্ঞাপন প্ৰকাশ কৰে তেতিয়াহ'লে হয়তো প্ৰায় 30,000 বা 35,000 পষ্ট খালী হৈ আছে। কিয় নতুনকৈ পষ্ট ক্ৰিয়েট কৰিবলৈ কোনো প্ৰয়োজন নহয়, আমাক পষ্ট ক্ৰিয়েট কৰিবলৈ আমি চৰকাৰক দাবী জনাম। আমি চৰকাৰ পদ অনুসাৰে কৰিব পাৰোঁ, যিখিনি পদ ভেকেঞ্চি হৈ আছে খালী হৈ আছে সেই পদসমূহ চৰকাৰে মোকলাই দি আমাৰ 2021 চনৰ 13 প্ৰাৰ্থীসমূহক সুবিধা প্ৰদান কৰি আমি আবেদন কৰিবলৈ যাতে সুবিধা পাওঁ। যিহেতু আমি 21 চনৰ 13 প্ৰাৰ্থীসকলে এটা বিজ্ঞাপনতো সুবিধা পোৱা নাই, পাইছোঁ 20 চনৰ যিটো বিজ্ঞাপন সেইটো কৰোণাৰ কাৰণে থাকি গৈছিলে, চৰকাৰৰ ফালে 22 চনত আমি তাত সুবিধা পালোঁ। তাৰ ভিতৰত হয়তো আমি প্ৰায় 41,000 বা 2,000 বা 3,000 আমি সুবিধা পালোঁ এপ্লাই কৰিবলৈ বা চাকৰি পাইছোঁ, কিন্তু বেছিভাগ প্ৰাৰ্থীয়ে বঞ্চিত হৈ আছোঁ। গতিকে সেই বঞ্চিত প্ৰাৰ্থীসমূহলে আমি সকলোৱে হাত যোগ কৰি আমি নিমন্ত্ৰণ আমি চৰকাৰক আহ্বান জনাইছোঁ, চৰকাৰক আহ্বান জনাইছোঁ চৰকাৰে নতুনকৈ বিজ্ঞাপন এটা প্ৰকাশ কৰক, অতি সোনকালে বিজ্ঞাপন প্ৰকাশ কৰিলেও যাতে 3,000 বা 4,000 নহয়, একেলগে সকলো পদ উলিয়াই এক মাহ বা দুমাহৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়াটো যাতে সম্পূৰ্ণ কৰিব পাৰে। আৰু চৰকাৰৰ যিটো 1,00,000 নিযুক্তি প্ৰক্ৰিয়া আছে সেই 1,00,000 নিযুক্তি প্ৰক্ৰিয়াও হয়তো সম্পূৰ্ণ হ'ব আৰু একেলগে উলিয়ালে। গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ এই 1,00,000 নিযুক্তি প্ৰক্ৰিয়াত শিক্ষামন্ত্ৰী ডাঙৰীয়া কোৱা ধৰণে যে আমাৰ পদ যিমান আছে 13 প্ৰাৰ্থী সিমান নাই, গতিকে পদ সঁচাকৈ আছে আমি হিচাপ কৰি চাইছোঁ, হিচাপ কৰি চাই পদ বহুত আছে কিন্তু 13 প্ৰাৰ্থী সঁচাকৈ সিমান নাই। গতিকে শিক্ষামন্ত্ৰী ডাঙৰীয়া শিক্ষামন্ত্ৰী হিচাপে প্ৰথমটো টক শ্ব'তে সেই কথাখিনি অৱগত কৰিছিলে, গতিকে শিক্ষামন্ত্ৰী ডাঙৰীয়াকো আমি আপোনালোকৰ জৰিয়তে আহ্বান জনাব বিচাৰিছোঁ এই কথাখিনি তেওঁ ৰাখক আৰু আমাক নিযুক্তি দিয়া ব্যৱস্থা কৰক। আৰু ইয়াৰ আৰু আৰু লগতে 13 বুলি কোৱাৰ লগে লগে বহুত কথা আহি পৰে, কেতিয়া কেতিয়া 13 আৰু বহুত আমাৰ বিশেষ 13 কথাখিনিও সমস্যা আছে, তেওঁলোকেও সমস্যাখিনি সমাধান কৰক আমি নিবিচাৰোঁ। আমি সাময়িকভাৱে কৈছোঁ, আমি সাময়িকভাৱে বিচাৰিছোঁ অসমৰ শিক্ষা বিভাগত অসমৰ শিক্ষা জগতত যিবিলাক সমস্যা আছে সেই সমস্যাসমূহ আশাসমূহ দূৰ কৰক, তেতিয়া অসমৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ যিটো সপোন আছে যে ভাৰতৰ 5 নম্বৰ ৰাজ্যৰ ভিতৰত অসমখনত এখন কৰিবলৈ আনত হ'লেও নহ'লে আমি ক'ব নোৱাৰোঁ, কিন্তু শিক্ষা বিভাগত নতুন শিক্ষানীতি আধাৰত যদি চৰকাৰে তেনেকুৱা এটা পদক্ষেপ গ্ৰহণ কৰি লয় তেতিয়াহ'লে ভাৰতবৰ্ষৰ ভিতৰত অসমখনত এটা আমূল পৰিৱৰ্তন হ'ব, গোটেই অসমখন ভাৰতক প্ৰতিনিধিত্ব কৰিব। এ ফৰ আছাম বুলি মুখ্য আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈ থৈ গৈছে, গতিকে এ ফৰ আছাম আমাৰ কাম কৰিবলৈ হ'লে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব, তেতিয়াও আগন্তুক নিৰ্বাচনসমূহতো চৰকাৰে কোনো ধৰণৰ মানুহক কাপোৰ অনুৰোধ কৰিবলৈ প্ৰয়োজন নহ'ব, চৰকাৰে সকলোৰ পৰা সহযোগিতাটো পাব বুলি আমি নিশ্চিতৰূপে পাব। গতিকে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিলে আমাৰ সমস্যাসমূহ সমাধান হ'ব, অসমৰ শিক্ষা জগতৰ সমস্যাসমূহ সমাধান হ'ব, লগতে অসমৰ পৰা নিবনুৱা সমস্যাৰো সমাধান হ'ব। মাত্ৰ এটা কাম কৰিলে বহু ধৰণৰ সমস্যা সমাধান হ'ব বুলি আমি ভাবোঁ। এই ব্যৱস্থাটোৰ দ্বাৰা আটাইতকৈ
বেছিকৈ লাভান্বিত হ'ব তেতিয়া মানুহৰ ল'ৰা ছোৱালীয়ে চৰকাৰী বিদ্যালয়ত পঢ়ে, তেওঁলোকে প্ৰকৃত শিক্ষাৰ পৰা বঞ্চিত হৈছে। এই নিযুক্তি ব্যৱস্থা কৰিলে নিবনুৱাখিনিও নিযুক্তি পালে, লগতে দুখীয়া মানুহৰ ল'ৰা ছোৱালীখিনিও প্ৰকৃত শিক্ষা লাভ কৰিব। এইখিনি ব্যৱস্থা কৰিবৰ কাৰণে আমি চৰকাৰক বিনম্ৰভাৱে অনুৰোধ মোকলাই কৰি আমাক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰে, যেনেকৈ চৰকাৰলৈ অনুৰোধ।